দুহেজাৰ হাজার পঁচিছ নাট্যবৰ্ষৰ বাবে সাজু হয়েছে আবাহন থিয়েটার নাট্যগোষ্ঠী আজি আবাহন থিয়েটাৰৰ ময়না কুশলে আসনে মুকলি কৰা হয় মহানগৰীৰ করা মা ষ্টুডিঅত উন্মোচন কৰা হয় প্ৰমো ভিডিঅটো অনুষ্ঠানত উপস্থিত থাকে জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ নাট্যকাৰ অভিজিত ভট্টাচাৰ্য সংগীত পৰিচালক অজয় ফুকন বিগত বৰ্ষত অৰ্ধাংগিনী নাটকখনে যিদৰে ৰাইজৰ সমাদৰ লাভ কৰিছিল ঠিক সেইদৰে এইবেলি মইনা কুশলে আঁচনে নাটকখন ৰাইজে আঁকোৱালি ল'ব বুলি আশাবাদী আৱাহন থিয়েটাৰৰ কলা কুশলীসকল আহনত প্ৰতি বছৰে এখন বিশেষ নাটক লোৱা যায় আৰু সেই বিশেষ নাটকখনৰ বিষয়বস্তুটো খুব সংবেদনশীল হয় সেই বিশেষ নাটকখনৰ চৰিত্ৰটো মোৰ কাৰণে খুব আপোন হয় সেই বিশেষ নাটকখন দৰ্শকে প্ৰতি বছৰে সাংঘাতিক সমাদৰ দি আহিছে সেইটো আমাৰ কাৰণে সৌভাগ্য আৰু সেই বিশেষ নাটকখনে এই বছৰৰ নাটকখন হৈছে মইনা কুশলে আচনে তই মাতৃ সন্তানৰ কাহিনী আৰু প্ৰতিগৰাকী মাতৃৰ কিছুমান সপোন থাকে সন্তানক লৈ সেই সপোনবোৰ বাস্তৱ হোৱাৰ পাছত কিছু প্ৰশ্ন উদয় হয় মাতৃসকলৰ বুকুত তেনেধৰণৰ বহুত মননশীল মানে বুকু খুন্দিয়াই যোৱা কিছুমান সংলাপেৰে ভৰপূৰ এখন নাটক আৰু সেই নাটকখনৰ এটা গান শীৰ্ষক মইনা কৌশলে আচনে তই সেই গানটোৰ আমাৰ সম্পূৰ্ণ হৈ গ'ল অতি শীঘ্ৰে গানটো আপোনালোকৰ ওচৰলৈ আহি আছে আৰু সেই গানটোৰে ওপৰত নিৰ্ভৰ কৰি এটা সৰুকৈ প্ৰমো আজি দৰ্শকৰ ওচৰলৈ আমি আগবঢ়াই দিছোঁ আৰু প্ৰমটো আশা কৰিছো দৰ্শকে ভাল পাব চাই কাৰণ যোৱা বৰ্ষতো অৰ্ধাংগিনী নাটকখনৰ সাংঘাতিক দৰ্শকে আদৰি লৈছিলে বিশেষকৈ মোৰ অলপ প্ৰাপ্তবয়স্কৰ সেই চৰিত্ৰসমূহ দৰ্শকে খুব ভাল পায় চাই মই নিজেও খুব ভাল পাওঁ তেনেধৰণৰ চৰিত্ৰ কৰি গতিকে ভাল লগা চৰিত্ৰ এটাই দি প্ৰমত আগবঢ়াইছো আহ আশা কৰিছো আপোনালোকে এটাই চাই ভাল পাব আৰু কেনে পালে আমাক জনাব আপোনালোকে এটাই আহ গানটোৰ লিৰিক্স অভিজিত ভট্ট অজয় তেওঁলোকে দুইজনে মিলি কৰিছে আৰু সংগীত কৰিছে আমাৰ তৰুণ তন্ময় আহ বাকী গীতটোৰ কাম আৰু কিছু বাকী আছে আমাৰ গতিকে তাৰ আগতে আমি প্ৰমোটো আপোনালোকৰ ওচৰলৈ আগবঢ়াই দিছো নাটকখনৰ আচলতে এতিয়া ভালেমান থিয়েটাৰৰ আচলতে এটা বতৰ আহি পৰিছে আৰু চবৰে আখৰা গৃহ আহ আৰম্ভ হব জুলাই মাহৰ পৰা আৰু তাৰ প্ৰাকক্ষণতে প্ৰত্যেক বছৰে আমি অসমবাসী ৰাইজলৈ বিভিন্ন ধৰণৰ গান ভিডিঅ' প্ৰমো বা থিয়েটাৰৰ নাটকৰ প্ৰময়ন এইবিলাক আমি এৰি আহিছোঁ আৰু আজি আমাৰ মা ষ্টুডিঅ'ত অসমৰ এখন আগশাৰী অন্যতম সৰ্বশ্ৰেষ্ঠ নাট্য দল আবাহন থিয়েটাৰ প্ৰস্তুতি পৰাসৰৰ নেতৃত্বত যি থিয়েটাৰ সৌগৰৱে চলি আছে আপোনালোকে দেখিছেই প্ৰত্যেক বছৰে ছুপাৰ টুপাৰ হিট হয় আৰু এইবাৰো আচলতে ব্যতিক্ৰমী ৰূপত প্ৰস্তুতি পৰাসৰে তিনিটা চৰিত্ৰত আচলতে অভিনয় কৰিব তিনিখন নাটকত আৰু মেকবেথ আপোনালোকে জানে লেডি মেকবেথ ৰূপত এবাৰ প্ৰস্তুতি পৰাখৰ দেখা পাব মেডাম মেনকা আৰু লগতে মইনা কুশলে আচন এগৰাকী মাতৃ আৰু সন্তানৰ যি এক কাহিনী জীয়া কাহিনীৰে এই গানটো আমি নিৰ্মাণ কৰিছোঁ গানটো সৃষ্টি কৰিছোঁ আৰু আমি আমাৰ ষ্টুডিঅ'তে গানটো আমি অভিজিত দাই মই বহি আমি গোটেই গানটো কমপ্লিট কৰিলোঁ আৰু গানটো জুবিন গাৰ্গে কণ্ঠদান কৰিব আৰু তৰুণ তন্ময়ে গানটো দুয়োগৰাকীয়ে কণ্ঠদান কৰিব আৰু আজি যিটো অফিচিয়েল প্ৰম' আচলতে প্ৰথমটো এইবাৰ আবাহন থিয়েটাৰ দুহেজাৰ চৌবিছ পঁচিছ নাট্যবৰ্ষৰ প্ৰথমটো প্ৰম' ভিডিঅ' আমি অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে আনুষ্ঠানিকভাৱে আজি মুকলি কৰি দিছোঁ মাৰ ষ্টুডিঅ'ত আমি আশা কৰোঁ অসমবাসী ৰাইজে এইবাৰ আৱাসন থিয়েটাৰত যোৱাবাৰ যেনেকৈ জা নাম্বাৰটো শিলল ভাঙি চাবলৈ দৰ্শক আহিছিলে আচলতে গানটো ছুপাৰ টুপাইট হৈছিল আৰু ৰিলচতে হওক বা হেৰিয়তে হওক প্ৰত্যেকৰে এতিয়াও আজিৰ তাৰিখলৈকে ট্ৰেণ্ডিঙত আছে আৰু এইবাৰো আৱাসন থিয়েটাৰৰ তিনি চাৰিটা গান আচলতে দৰ্শকে খুব ভাল পাব আৰু ট্ৰেণ্ডিঙত আহিব আৰু প্ৰস্তুতি পৰা হওক অন্যান্য ৰূপত আচলতে দেখিব আমি আশা কৰোঁ ৰাইজে আদৰি ল'ব আৰু আমাৰ এয়া শেহতীয়া অসমবাসী ৰাইজলৈ আমাৰ উপহাৰ আৰু লগতে আজি যিহেতু ৱৰ্ল্ড মিউজিক ডে' ৱৰ্ল্ড মিউজিক ডেৰ দিনা আমি অকণমান গানৰ অকণমান আভাস দিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু ৱৰ্ল্ড মিউজিক ডেৰ সকলো আমাৰ সাংগীতিক অনুৰাগীৰ পৰা আদি কৰি সকলো সংগীত শিল্পীলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে মা কামাখ্যাৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু আশা কৰিছোঁ যে সকলোৱে আমাৰ এই প্ৰচেষ্টাক আদৰণি জনায় আৰু সকলোৰে ভাল হওক আৰু থিয়েটাৰৰ এই যাত্ৰা জয়যাত্ৰা অব্যাহত থাকক তাৰে কামনা কৰিছোঁ মইনা কোষলে আচলতে এখন আবাউন থিয়েটাৰৰ এখন মননশীল নাটক আৰু সাধাৰণতে এটা অভিযোগ থাকে নহয় ভয়মান থিয়েটাৰৰ বহুত দিনৰ পৰা এটা অভিযোগ আছিল যে ভয়মান থিয়েটাৰে মননশীল নাটক নকৰে সংবেদনশীল নাটক নকৰে অকল বাণিজ্যিক ধৰ্মী নাটকে কৰি থাকে তাৰে সেই অভিযোগবোৰ আচলতে নস্বাত কৰিবলৈকে আজি আবায়ন থিয়েটাৰে যোৱা কেইবাবছৰ ধৰি প্ৰথম নিশা নাটকখন অলপ বেলেগ ধৰণৰ অলপ পৃথক অলপ গতানুতিক অলপ সামাজিক বিষয়বস্তু থকা এখন নাটক কৰি আহিছে আৰু দৰ্শকৰ পৰাও এটা সমাদৰ পাইছে আৰু যোৱা বছৰ অৰ্ধাঙি নাটকখনত যিটো সমাদৰ পোৱা গল তাৰ পৰা এটা আমি নিশ্চয় হলো যে এ এনেকুৱা ধৰণৰ নাটক চাবৰ বাবে এক চাম দৰ্শক আবাহন থিয়েটাৰে সৃষ্টি কৰিব পাৰিছে আৰু সেই চাম দৰ্শকৰ কাৰণে আৰু এটা নতুন উপহাৰ মইনা কুশলে আছেনে আৰু সেই নাটকখনৰ এটা আভাস আজি অসমৰ সমূহ দৰ্শক ৰাইজক দিয়া গ'ল বাণিজ্য ধৰ্মীক ধৰ্মী নাটকবোৰ ব্যৱসায়িক নাটকবোৰ চাবৰ বাবে আমি দৰ্শকৰ এটা বিপুল সমাদৰ সদায় পাই আহিছোঁ তেন্তে এই ধৰণৰ নাটক চাবৰ বাবে আমি দৰ্শকক বেলেগ ধৰণে আমি অনুপ্ৰাণিত কৰিব লাগে আৰু তাৰে এটা প্ৰচেষ্টা হিচাপে আজি আমি এই প্ৰম' ভিডিঅ'টো মুকলি কৰিছোঁ আশা কৰিছোঁ নিশ্চয় এই প্ৰম'টোৱে মইনা কৌশলে আছে নাটকখনৰ প্ৰতি দৰ্শকৰ আগ্ৰহ দুগুণে বৃদ্ধি কৰিব আৰু এই ধৰণৰ নাটক যদি সফল হয় তেতিয়া তেন্তে ভালমান থিয়েটাৰৰো আচলতে উৎকৰ্ষতা আৰু বহুত বেছি গুণগত মান আৰু বহুত বেছি বৃদ্ধি পায় গতিকে তাৰে এটা আভাস আশা আজি দিয়া গ'ল আৰু আশা কৰিছোঁ নাট্য দৰ্শক ৰাইজে আহ খুব সুন্দৰভাৱে নাটকখনক আদৰি ল'ব আৰু আপোনালোকৰ আশীৰ্বাদ তেওঁলোকৰ আশীৰ্বাদ আমাক সদায় লাগি থাকিব আৰু সেই আশীৰ্বাদেৰে ধন্য হ'বৰ বাবে আমি আজি প্ৰস্তুত হৈ উঠিছোঁ অংকুৰ চেতিয়াৰ ৰিপ'ৰ্ট লোকেল এইটিন গুৱাহাটী